মোৰ জীৱনৰ সোণোৱালী পাতত তুমি যেনে সুগন্ধি থোপা ৱাট আজি তোমাক বহুত ধুনীয়া লাগিছে থেংকছ মানে আদি আজি মোক প্ৰপোজ মই নিমি বুলি ভাবিছিলো মন তিতে খা খবৰ নাই আজি আহিব পালে তাই কোন হয় হি ৱাজ সাচ এ কিউটি পাই তুমি তাইক সঁচাকৈ ভাল পোৱা আই লাভ ইউ আদি নিমি বাস আদি